সকলোকে বি পি ক্লাছলৈ স্বাগতম জনাই আজিৰ আমাৰ খণ্ডটি আৰম্ভ কৰিবলৈ লৈছোঁ তোমালোকে ইউটিউবত বি পি ক্লাছেছ বুবুল পূজাৰী ছাৰ্চ কৰিলে এই চেনেলটোৰ থকা সকলোবিলাক গণিতৰ নৱম আৰু দশম শ্ৰেণীৰ আলোচনা দেখিবলৈ পাবা তোমালোকে দশমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে বি পি ক্লাছেছ টেন এন চি আৰ টি যদি প্লেলিষ্ট চোৱা তেতিয়াহ'লে তাৰ পাঠসমূহৰ আলোচনা দেখিবলৈ তোমালোকে পাবা আমি আজি দ্বিতীয় অধ্যায় আৰম্ভ কৰিবলৈ লৈছোঁ যিহেতু আমাৰ দ্বিতীয় অধ্যায় পাঠটো হ'ল বহুপদ গতিকে আমি বহুপথনো কি সেই সম্পৰ্কে তোমালোকে নৱমমান শ্ৰেণীত নিশ্চয় শিকি আহিছা যে বহু পদ ইংৰাজীত কয় পলি নমিয়েলছ বহুপদ আৰু আমি ইংৰাজীত ক'ম পলি নমিয়েলছ পলি ন পলি নমেলছ বা বহুপথ তোমালোকে নৱম শ্ৰেণীত বহুপথ সম্পৰ্কে পাহিছে যে বহুপথ কোনবিলাক কয় আমি আকৌ এবাৰ এই নৱমমান শ্ৰেণীত পোৱা কথাখিনি এবাৰ আলোচনা কৰোঁ তোমালোকে সহক সাংখ্য সহগৰ মান নিশ্চয় পাইছা সহক আমি ক'ম যে সহক আমি কোনবিলাকক ক'ম যে ওৱান টু থ্ৰী ফ'ৰ এই যিবিলাক সংখ্যা আছে সেই সংখ্যাবিলাকক আমি সহজ বুলি কওঁ অৰ্থাৎ অখণ্ড সংখ্যাবিলাকক আমি ঋণাত্মক অখণ্ড সংখ্যাও ক'ব পাৰোঁ আৰু জনাত্মক অখণ্ড সংখ্যাও ক'ব পাৰোঁ আনকি আমি চলক কোনবিলাকক ক'ম তোমালোকে জানা চলক আমি এক্স ল'ব পাৰোঁ ৱাই ল'ব পাৰোঁ টি ল'ব পাৰোঁ বা এনেকুৱা আমি ইংৰাজী এলফাবেটবিলাক আমি ল'ব পাৰোঁ সেইবিলাকক আমি চলক বুলি ল'ব পাৰোঁ ইয়াৰ পিছতে আমি এই চলক আৰু সহকবিলাকক যদি সংযোগ কৰোঁ তেতিয়াহ'লে আমি যদি প্ৰথমতে সহকবিলাক লিখোঁ আৰু তাৰপিছত যদি চলকবিলাক লিখোঁ তেতিয়াহ'লে আমি কিছুমান ৰাখি বীজগণিত ৰাখি দেখিবলৈ পাম উদাহৰণস্বৰূপে আমি এটা চলক আৰু এটা সহকৰ মাজত আমি আগত বঢ়াই পেলাই এটা চাওঁ যে আমি এটা চলক সহক আমি এটা ল'লোঁ যে সহজ এটা আমি ল'লোঁ টু ধৰা আৰু এটা চলক ল'লোঁ আমি এক্স টুৱাইচ এক্স এই ৰাখিটোক টইচ এক্স ৰাখিটো এটা আমি বীজগণিত ৰাখি বুলি ক'ম টুৱেচ এক্স আমি এটা বীজগণিত ৰাখি বুলি ক'ম এতিয়া এই চলকৰ টুৱেচ এক্স যিটো ৰাখি পাম আমি চলকৰ ওপৰত যদি এটা ঘাট দিওঁ ধৰা টু বা থ্ৰী বা ওৱান যিকোনো ঘাট দিব পাৰোঁ আমি টু এক্স স্কোৱাৰ যদি আমি লিখোঁ তেতিয়াহ'লে আমি তাক এটা বহুপথ বুলি ক'ব পাৰিম গতিকে আমি বহুপথ এটাৰ হ'বলৈ হ'লে আমি তাৰ বৈশিষ্ট্যবিলাক যদি চাওঁ এটা সহক থাকিব এটা চলক থাকিব আৰু চলকটোৰ ওপৰত এটা পূৰ্ণ সংখ্যাৰ ঘাট থাকিব তেতিয়া আমি তাক এটা বহুপথ বুলি নাম দিছিলোঁ সেই সেই সম্পৰ্কে তোমালোকে নৱমমান শ্ৰেণীত পাই আহিছা এতিয়া আমি এই চলকবিলাকৰ বহু বহুপথবিলাকক আমি কেনেকৈ প্ৰদৰ্শন কৰিব পাৰোঁ সেই সম্পৰ্কে তোমালোকে নিশ্চয় জানিছা আমি কেইটামান বহু পথ লিখোঁ যে এটা আমি বহুপথ লিখিলোঁ টুৱাইচ এক্স এটা লিখিলোঁ আমি থাইচ ৱাই এটা লিখিলোঁ ছিক্স টি এইবিলাক একোটা একোটা বহু পথ টুৱাইচ এক্স স্কোৱাৰ থাইচ ৱাই ছিক্স টি টু ডিবাৰ থ্ৰী এতিয়া আমি এই বহুপথ দেখক এটাত আমি ঘাট দিলোঁ দুই এটাত ঘাট দিলোঁ থ্ৰী ৱাই তাত ঘাট দিলোঁ আমি ওৱান ছিক্স টি কিউবত আমি ঘাট দিলোঁ তাৰ থ্ৰী অৰ্থাৎ চলকটোৰ ওপৰত ঘাট থ্ৰী যিহেতু চইচ এক্স স্কোৱাৰ ইয়াত চলকটো এক্স গতিকে আমি এনেকৈ দেখিব পি মানে পলিনমিয়েলছ পলিনমিয়েলছ অফ এক্স অৰ্থাৎ এক্সৰ বহুপথ অৰ্থাৎ পি অফ এক্স ইকুৱেল টুৱাইচ এক্স স্কোৱাৰ গতিকে আমি তাক অসমীয়াত ক'ম যে এক্সৰ সাপেক্ষে বহুপথ অৰ্থাৎ এক্সৰ বহুপথ হ'ল পি এক্স তেনেকৈ আমি ঠাই ছয়টোক লিখিব পাৰিম এই হিচাপত যদি লিখিব পাৰোঁ পি অফ ৱাই অৰ্থাৎ পলিনমিয়েল অফ ৱাই পলিনমিয়েল অফ ৱাই বুলি লিখিব পাৰিম তেনেকৈ ছিক্স টিক আমি লিখিব পাৰিম পলিনমিয়েল অফ টি বুলি আমি লিখিব প্ৰদৰ্শন কৰিব পাৰিম গতিকে আমি এনেকৈ বহুপথবিলাকক বহুপদবিলাকক এনেকৈ প্ৰদৰ্শন কৰিব পাৰোঁ এই বহুপথবিলাকৰ আমি দেখিলোঁ যে এই দুইটা ক্ষেত্ৰত এই বহুপথবিলাকক আমি প্ৰথমটো ক্ষেত্ৰত চলকৰ মান দেখিলোঁ দুই দ্বিতীয়টো ক্ষেত্ৰত আমি চলকৰ মান দেখিলোঁ ৱাই চলকৰ সাংখিক চলকৰ ঘাটৰ মান হ'ল ওৱান আৰু শেষৰ যিটো আমি চলক টি দেখিলোঁ তাত দেখিলোঁ ঘাট থ্ৰী এতিয়া আমি যদি চাওঁ চলকৰ ওপৰত যিটো ঘাট থাকে সেই ঘাট সাপেক্ষে আমি বহুপথবিলাকক বিভিন্ন প্ৰকাৰে ভাগ কৰিব পাৰিম উদাহৰণস্বৰূপে আমি দুই নম্বৰ যিটো এইটো দুই নম্বৰটো আমি যিটো বহুপথ লৈছোঁ সেই বহুপথটোত দেখিছোঁ চলকৰ ওপৰত ঘাট আছে এক গতিকে আমি তাক একঘাটৰ বুলি ক'ব পাৰিম যে এইটো এক ঘাটৰ বহুপথ একঘাটৰ ইয়াক বহুপথ বুলি আমি ক'ব পাৰিম আনহাতে এক নম্বৰটোত আমি দেখিছোঁ যে ইয়াত চলকৰ ওপৰত ঘাট দুই আছে গতিকে আমি তাক ক'ম ডি ঘাটৰ ডি ঘাট ডি ঘাটৰ টি ঘাট বহুপথ বুলি আমি ক'ব পাৰিম আনহাতে পি অফ টি ইয়াত আমি দেখিলোঁ যে তাত চলকৰ ঘাট থ্ৰী আছে গতিকে আমি ইয়াত টি ঘাট বহুপথ বুলি ক'ব পাৰিম টি ঘাট বহুপথ বুলি ক'ব ক'ব পাৰিম গতিকে চলকৰ ওপৰত যিটো ঘাট থাকে সেইটোকে কোৱা হয় চডকৰ মাত্ৰা বা বহুপথটোৰ মাত্ৰা বুলি কোৱা হয় গতিকে সেই মাত্ৰা সাপেক্ষে এটা বহুপদত আমি বিভিন্ন ধৰণে তাক ভাগ কৰিব পাৰিম ইয়াৰ ওপৰঞ্চি আমি নৱমমান শ্ৰেণীত পাহিছিলোঁ যে টুৱাইচ এক্স এটা হ'ল এক পদ আণ্ডাৰ টুৱাইচ এক্স প্লাছ টু এটো এটা হ'ল বহুপদ আণ্ডাৰ টুৱাইচ এক্স স্কোৱাৰ প্লাছ থাইচ এক্স ক্লাছ ছিক্স এইটো এটা হ'ল ত্ৰিপদ গতি একপদ ডি পদ আৰু ত্ৰিপদ এইবিলাক হ'ল বহুপদৰ ভাগ আনহাতে বহুপদৰ আৰু এটা ভাগ আমি পালোঁ যে ডি একঘাতৰ বহুপদ ডিঘাটৰ বহুপথ আৰু ট্ৰিঘাটৰ বহুপথ আমি এনেদৰে নামাকৰণ কৰিব পাৰিম গতিকে বহুপদবিলাকত আমি যদি চাওঁ যে এটা বহুপদক আমি কেনেকৈ প্ৰদৰ্শন কৰিব পাৰিম যে আমি প্ৰামাণিক ৰূপটো যদি চাওঁ যে ই এক্স এ এক্স টু দি পাৰ এন অৰ্থাৎ এ হ'ল সাংখ্যক মান এক্সটো হ'ল চলক আৰু চলকৰ ওপৰত এনটো হ'ল ঘাট য'ত এন এন ইজ গ্ৰেটাৰ দেন জিৰ' এন ইজ গ্ৰেটাৰ দেন জিৰ' গতিকে এনৰমান শূন্যতকৈ ডাঙৰ অৰ্থাৎ অখণ্ড সংখ্যা জোনাত্মক অখণ্ড সংখ্যা হ'ব লাগিব তেতিয়া আমি সিহঁতক বহুপথ বুলি ক'ব পাৰিম এতিয়া আমি এই বহুপথবিলাকৰ আমি যিটো বহুপথ পাইছিলোঁ এই বহুপথবিলাকৰ আমি মান উলিয়াই চাওঁ যে বহুপথবিলাক আমি যিহেতু প্ৰদৰ্শন কৰিলোঁ প্ৰথমটো এক নম্বৰ আমি বহুপথ দুই নম্বৰ বহুপথ তিনি নম্বৰ বহু পথ যিকেইটা পালোঁ যে একৰ ঘাটৰ বহুপথ আমি এটা একৰ ঘাটৰ বহু পদৰ উদাহৰণ দিওঁ এক নম্বৰত আমি পাইছোঁ যে একৰ ঘাটৰ এটা বহু পত্ৰ উদাহৰণ দিছোঁ যে পি অফ এক্স ইজ ইকুৱেল টুৱাইচ এক্স স্কোৱাৰ একৰ ঘাটৰ বহু পত্ৰ লিখিছোঁ আমি পি অফ এক্স ইকুৱেল টুৱাইচ এক্স দুই নম্বৰত আমি লিখিলোঁ এটা ডি ঘাটৰ বহুপদ লিখিলোঁ পি অফ ৱাই ফিজিকেল থাইছ ৱাই স্কোৱাৰ আৰু থাইছ টাই স্কোৱাৰ প্লাছ টু তিনি নম্বৰ এটা আমি বহু ওপৰত লিখিলোঁ যে পি অফ টি থ্ৰী টি কিউব প্লাছ টুৱাইছ টি প্লাছ ওৱান আমি এনেকৈ বহুপদবিলাকৰ বিভিন্ন বহুপদ দেখিব পাৰিম আৰু এই বহুপদৰ আমি চলকবিলাকত যিকোনো মান আমি বঢ়াই পেলাই এই বহুপদবিলাকৰ মান ল'ব পাৰিম উদাহৰণস্বৰূপে প্ৰথম বহুপদটোত আমি এক্সৰ সলনি যদি পি অফ এক্স ওৱান বঢ়াই দিওঁ তেতিয়া বহুপদটোৰ মান কিমান হ'ব আমি চাওঁ টু ইন টু ওৱান ইজ ইকুৱেল টু হ'ব দ্বিতীয় বহুপদৰ ক্ষেত্ৰত আমি যদি ৱাই মান ৱাই মান যদি আমি বঢ়াই দিওঁ ধৰা টু তেতিয়াহ'লে আমি চাম যে থ্ৰী ইণ্টু টু স্কোৱাৰ প্লাছ টু সমান হ'ব ফৰ্টিন তেতিয়া তৃতীয় বহুপদৰ ক্ষেত্ৰত আমি টিৰ মান টিৰ মান যদি থ্ৰী ইকুৱেল আমি বঢ়াই দিলোঁ মাইনাছ ওৱান যিকোনো মান বঢ়াব পাৰোঁ চলকৰ মানৰ চলকৰ মান গতি আমি তাত বঢ়াই যদি চাওঁ তেতিয়া দেখিম যে থ্ৰী ইণ্টু মাইনাছ ওৱান হোল স্কোৱাৰ প্লাছ টু ইন্টু মাইনাছ থ্ৰী প্লাছ ওৱান সমান আমি পাম থ্ৰী ওৱান মাইনাছ ওৱানক হোল স্কোৱাৰ কৰিলে যিহেতু প্লাছ ওৱান হ'ব বোলে প্লাছ ওৱানে ঠিক বনিলে টু হ'ব মাইনাছ আমি ইয়াৰ যিহেতু মাইনাছ ওৱান বঢ়াই দিলোঁ টু ইণ্টু মাইনাছ ওৱান মানে হ'ব মাইনাছ টু প্লাছ ওৱান অকণমান থ্ৰী প্লাছ ওৱান মানে ফ'ৰ হ'ব ফ'ৰ মাইনাছ টু মানে হ'ব টু গতিকে আমি এনেকৈ চলকৰ সলনি মান বহাই বহুপথবিলাকৰ মান নিৰ্ণয় কৰিব পাৰিম এতিয়া আমি এই বহুপথবিলাকৰ যিকোনো এটা বহুপথৰ ক্ষেত্ৰত আমি মানবিলাক চাওঁ যে কেনেকৈ আমি মানটো বহাই বিভিন্ন মান বহাই সিহঁতৰ মান ল'ব পাৰোঁ উদাহৰণস্বৰূপে আমি এটা বহুপথ লৈছোঁ পি এফ এক্স আমি এটা বহুপথ লৈছোঁ যে এক্স সোৱাৰ মাইনাছ টু আইচ এক্স মাইনাছ থ্ৰী এটা আমি বহুবধ উদাহৰণ হিচাপে লৈছোঁ ইয়াত যদি আমি এক্সৰ মান ওৱান বঢ়াওঁ পি অফ ওৱানৰ মান আমি পাম ওৱান হোল স্কোৱাৰ মাইনাছ টু ইন টু ওৱান মাইনাছ থ্ৰী ইয়াত আমি সৰল কৰিলে পাম ওৱান মাইনাছ টু মাইনাছ থ্ৰী অৰ্থাৎ আমি পাম তাৰ মানটো মাইনাছ টু মাইনাছ থ্ৰী মানে হ'ল মাইনাছ ফাইভ আৰু মাইনাছ প্লাছ ওৱান মানে হ'ব মাইনাছ ফ'ৰ হ'ব ইয়াৰ মান যদি আমি ইয়াৰ মান আৰু বেলেগ এটা বঢ়াই চাওঁ যে বিভিন্ন মান বহাই চাব ওৱান বঢ়াব পাৰোঁ জিৰ' বঢ়াব পাৰোঁ বা টু বঢ়াব পাৰোঁ থ্ৰী বঢ়াব পাৰোঁ আমি থ্ৰী বহাই চাওঁ পি অফ থ্ৰী পি অফ থ্ৰী আমি বহাই চাইছোঁ যে এক্সট্ৰা সলনি আমি থ্ৰী বঢ়াম তেতিয়া থ্ৰী স্কোৱাৰ মাইনাছ টু ইনটু থ্ৰী মাইনাছ থ্ৰী তাৰমানে থ্ৰী স্কোৱাৰ মানে হ'ব নাইন টু ইনটু মাইনাছ থ্ৰী মানে হ'ব মাইনাছ ছিক্স মাইনাছ থ্ৰী গতিকে মাইনাছ নাইন প্লাছ নাইন আৰু মাইনাছ নাইন ইজ ইকুৱেল জিৰ' হ'ব গতিকে আমি দেখিলোঁ যে এই এক্সৰ সলনি প্ৰথম এটা মান বহালেও আমি ওৱান বহালোঁ তাত জিৰ' নহ'ল কিন্তু দ্বিতীয় এটা মান বহালেও তাত জিৰ' আমি পালোঁ গতিকে যিটো এক্সৰ মানৰ সাপেক্ষে এক্সৰ যিমানৰ সাপেক্ষে বহুপটটোৰ মান শূন্য হয় তাকে বহুপট্ৰ শূন্য বুলি কোৱা হয় গতিকে আমি এই বহুপট্ৰৰ ক্ষেত্ৰত ওৱান শূন্য নহয় বুলি ক'ব পাৰিম যে এতিয়া আমি এই বহুপট্ৰৰ ক্ষেত্ৰত ওৱান পি এক্সৰ শূন্য নহয় আনহাতে এই বহুপত্ৰৰ ক্ষেত্ৰত শূন্য হ'ব থ্ৰী থ্ৰী পি এক্সৰ এটা শূন্য থ্ৰী পি এক্সৰ এটা শূন্য বুলি আমি ক'ব পাৰিম গতিকে আমি এনেকৈ গম পালোঁ যে যি মানৰ বাবে অৰ্থাৎ চলকৰ যি মান বহালে বহুপদটোৰ মান শূন্য হয় তাকে বহুপদটোৰ শূন্য বুলি কোৱা হয় বহুপদৰ প্ৰকাৰৰ বিষয়ে যদি আমি চাওঁ আমি নৱম শ্ৰেণীত পাই আহিছিলোঁ যে এটা বহুপদৰ মাত্ৰা আমি কেনেদৰে উলিয়াব পাৰোঁ ধৰা আমি এটা বহুপদ লিখিলোঁ যে থাইচ ৱাই এই বহুপদটোৰ মাত্ৰা এই বহুপদৰ মাত্ৰা কিমান আমি নৱম শ্ৰেণীত পাইছোঁ যে এই ইয়াৰ মাত্ৰা হ'ব ওৱান যিহেতু তাত চলকৰ ওপৰত চলক হ'ল ৱাই ৱাইৰ ওপৰত ঘাট আছে ওৱান গতিকে থাইচ ৱাইৰ মাত্ৰা হ'ব ওৱান আনাই আমি আৰু এটা বহুপদ লৈছোঁ যে ফাইভ এক্স স্কোৱাৰ প্লাছ টুৱাইচ এক্স প্লাছ থ্ৰী এই বহুপটটোৰ মাত্ৰা কিমান আমি ইয়াত দেখিছোঁ প্ৰথমটোত এক্সৰ ঘাট হ'ল দুই দ্বিতীয়টোত এক্সৰ ঘাট হ'ল এক আৰু তৃতীয়টোত এক্সৰ ঘাট আমি যিহেতু দেখা নাই ইয়াত এক্স টু দুই পাৰ জিৰ' হিচাপে আছে অৰ্থাৎ এক্সৰ ঘাট জিৰ' গতিকে এই তিনিটা ৰাখিৰ ভিতৰত তিনিটা ৰাখিৰ ভিতৰত চলকবিলাকত যিটো উচ্চতম ঘাট আছে সেই উচ্চতম ঘাটটোক সেই বহুপটটোৰ মাত্ৰা বুলি কোৱা হয় গতিকে এই বহুপটটোৰ মাত্ৰা হ'ব দুই তেনেকৈ আমি যদি এটা উদাহৰণ লওঁ যে থাইছ এক্স টু দি পাৰ ফ'ৰ প্লাছ ছেভেন এক্স কিউব প্লাছ নাইন এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ টু এই বহুপট্ৰত যদি আমি চাওঁ প্ৰথমটোত আমি এক্সৰ ওপৰত ঘাট আছে ফ'ৰ দ্বিতীয়টোত এক্সৰ ওপৰত অৰ্থাৎ চলকৰ ওপৰত ঘাত আছে থ্ৰী তৃতীয়টোত এক্সৰ ওপৰত ঘাট আছে টু চতুৰ্থটোত এক্সৰ ওপৰত ঘাট আছে ওৱান আৰু পঞ্চমটোত এক্সৰ ওপৰত ঘাট আছে জিৰ' গতিকে এই বহুপথটোত আমি দেখিলোঁ যে চলকৰ ওপৰত উচ্চতম ঘাট আছে ফ'ৰ গতিকে ইয়াৰ মাত্ৰা হ'ব ফ'ৰ গতিকে এই মাত্ৰাৰ ওপৰত নিৰ্ভৰ কৰি বহুপথবিলাকক আমি বিভিন্ন প্ৰকাৰে নাম দিব পাৰিম যে এক প্ৰকাৰে নাম দিব পাৰিম বহুপদবিলাকক যিবিলাকৰ মাত্ৰা এক যিবিলাক বহুপদৰ মাত্ৰা এক সেইবিলাকক আমি নাম দিম ৰৈক্ষিক বহুপদ অৰ্থাৎ ৰৈক্ষিক বহুপদ আমি কাক বুলি যিবিলাক বহুপদৰ মাত্ৰা এক ৰৈক্ষিক বহুপদ যিবিলাকৰ মাত্ৰা হ'ল এক উদাহৰণস্বপে আমি তাত যদি উদাহৰণ দিওঁ একজাম্পল হিচাপে আমি লিখিব পাৰিম যে ফাইভ এক্স প্লাছ থ্ৰী বা থাইচ ৱাই বা ফ'ৰ টি প্লাছ ওৱান এইবিলাক হ'ল একোটা কটা ৰক্ষী বহুপথ যিটো ইয়াত চলকৰ ওপৰত উচ্চতম ঘাট হ'ল এক আনহাতে ডি ঘাট বহুপথ আমি নাম দিম এনেকুৱা কিছুমান ৰাখি যে আমি ডি ঘাট বহুপথ দিঘাট বহুপদ যিবিলাক বহুপদৰ চলকৰ ওপৰত ঘাট আছে উচ্চতম টু উদাহৰণস্বৰূপে আমি যদি দিওঁ দ্বি ঘাট বহুপদৰ ঠাইচ থাইছ এক্স স্কোৱাৰ প্লাছ টুৱাইছ এক্স প্লাছ ছিক্স ইয়াত আমি দেখিলোঁ চলকৰ ওপৰত উচ্চতম ঘাট আছে টু তেনেকৈ ঠাইছ টি স্কোৱাৰ প্লাছ থ্ৰী প্লাছ টু এইটো এটা দ্বিঘাট বহুপথ তেনেকৈ ট্ৰিঘাট বহুপথ যদি আমি নাম দিওঁ ট্ৰিঘাট বহুপথৰ যদি যিবিলাক চলকৰ ওপৰত ঘাট থাকিব তিনি অৰ্থাৎ টি সেইবিলাকক আমি টি ঘাট বহুপথ বুলি কওঁ যে টি ঘাট বহুপথ বহুপথ আমি কাক ক'ম যিবিলাক চলকৰ ওপৰত উচ্চতম ঘাট হ'ব থ্ৰী উদাহৰণস্বৰূপে আমি লিখিম যে টইচ এক্স কিউব প্লাছ ফ'ৰ এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ টু এইটো দেখিছোঁ আমি যে চলকৰ ওপৰত উচ্চতম ঘাট আছে তিনি তেনেকৈ চতুৰ ঘাটৰ বহুপথ যদি আমি লিখিও চতুৰ ঘাট বহুপথ তেতিয়াহ'লে চলকৰ ওপৰত উচ্চতম ঘাট হ'ব লাগিব চাৰি অৰ্থাৎ টুৱাইচ এক্স টু ডি পাই ফ'ৰ প্লাছ থাইচ এক্স কিউব প্লাছ টুৱাইচ এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ ওৱান গতিকে আমি এনেকৈ লিখিব পাৰিম যে চতুৰ্ঘাটৰ বহুপথ আমি এই এনেদৰে বহুপথবিলাকৰ বিভিন্ন প্ৰকাৰে নামাকৰণ কৰিব পাৰিম এতিয়া এই বহুপথবিলাকৰ বিষয়ে বহুপদৰ আমি শূন্য বিষয়ে জানিলোঁ এতিয়া বহুপদৰ শূন্য উলিওৱাৰ পদ্ধতিত আমি যদি যিকোনো এটা ৰাখি যিকোনো এটা বহুপদৰ মান শূন্য উলিয়াব পাৰোঁ তেতিয়াহ'লে সেই বহুপথটোৰ বহুপদটোৰ চলকৰ সলনি যদি আমি মানটো বঢ়াই দিওঁ তেতিয়াহ'লে বহুপথটোৰ মানটো শূন্য হ'ব আমি যদি লক্ষ্য কৰোঁ দেখিম যে একঘাতৰ বহুপদত বা শৈক্ষিক বহুপদত ৰৈক্ষিক বহুপদৰ শূন্যৰ সংখ্যা হ'ব এটা আনহাতে দ্বিঘাত বহুপদত ৰক্ষিক বহুপদত শূন্য হ'ব এটা আন্তে দ্বিঘাত বহুপদত শূন্য হ'ব দুটা আণ্টে ট্ৰিঘাত বহুপদত শূন্য হ'ব তিনিটা আৰু চতুৰ্ঘাট সমীকৰণ চতুৰ্ঘাট বহুপদত শূন্য হ'ব তাৰে চাৰিটা গতিকে আমি এই কথাটো বিশেষ মনোযোগেৰে মনত ৰাখিব লাগিব